হেল্ল বন্ধুসকল, মোৰ নাম হৈছে সাদেকুল ইসলাম আৰু আপোনালোকে চাই আছে মৰমৰ টেকনিকেল নামৰ ইউটিউব চেনেলখন। তেতিয়াহ'লে বন্ধুসকল, আজি মই ক'ব ওলাইছোঁ যে আপুনি আপোনাৰ পিকচাৰৰ বেকগ্ৰাউণ্ডটো কেনেকৈ চেঞ্জ কৰিব। কোনো এপছৰ দৰকাৰ নাই, কোনো কিবাৰ দৰকাৰ নাই, আপুনি একমাত্ৰ এটা ৱেবছাইটত গৈ পেলাই আপোনাৰ বেকগ্ৰাউণ্ডটো 1 মিনিটত চেঞ্জ কৰি পেলাই এটা ধুনীয়া পিকচাৰ বনাই পেলাব পাৰিব। তেতিয়াহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে যাব লাগিব আমাৰ ক্ৰোম ব্ৰাউজাৰত। ক্ৰোম ব্ৰাউজাৰত গৈ পেলাই আপুনি চাৰ্চ কৰক remove.bg। ইয়াত লিখা আছে remove.bg, এইটো ক্লিক লিখি পেলাই গ'ত ক্লিক কৰি দিয়ক। আৰু আহি গ'ল আমাৰ remove.bg ৱেবছাইটটো। তাৰপিছত চাওক ইয়াত লিখা আছে ছেলেক্ট এ ফটো, তাতে ক্লিক কৰি দিয়ক। তাৰপিছত ধৰি লওক মই এটা চালমান খানৰ ফটো লৈ আছোঁ, এই ফটোটোতে মই ক্লিক কৰি দিছোঁ আৰু ডান বুলি লিখা আছে চুকত এইটোত ক্লিক কৰি দিছোঁ। 100% হৈ গ'ল। এতিয়া আপোনাৰ শ্ব' হ'ব অৰিজিনেল ইমেজটো। এইটো অৰিজিনেল ইমেজ হয়। এতিয়া বেকগ্ৰাউণ্ড কাটাৰ মানে যিটো ইমেজ হয়, যিটো বেকগ্ৰাউণ্ড চেঞ্জ হৈ যায়, সেইটো ইমেজ হৈছে এইটো। এতিয়া আপুনি কি কৰিব, আপুনি তলত গৈ পেলাই ডাউনলোড বুলি লিখা আছে তাতে ক্লিক কৰি দিয়ক আৰু ডাউনলোডত মাৰি দিয়ক। হৈ গ'ল আপোনাৰ ইমেজটো ডাউনলোড। আপুনি ধুনীয়াকৈ চাই লওক যে এইটো ফটোটো ধুনীয়াকৈ কাটি গৈছে। এইখিনি কৰাৰ পিছত আপুনি কাটি দিয়ক। কাটি দি পেলাই এতিয়া আমি এটা পিকচাৰ বনাই লওঁ। পিকচাৰ আৰ্টত গৈ আছোঁ, পিকচাৰ এটা বনাই লওঁ। পিকচাৰ আৰ্ট অ'পেন হোৱাৰ পিছত প্লাছ চিনত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপুনি এটা যিকোনো বেকগ্ৰাউণ্ড লওক। আপুনি ক্ৰোম ব্ৰাউজাৰত গৈ পেলাই চাৰ্চ কৰি দিব যে ব্লাৰ বেকগ্ৰাউণ্ড বা যিকোনো বেকগ্ৰাউণ্ড বুলি লিখি পেলাই আপোনাৰ যিটো বেকগ্ৰাউণ্ড লাগে সেইটো লিখি পেলাই আপুনি চাৰ্চ কৰি দিব। আৰু এটা মই DSLRৰ নিচিনা এটা ফটো বনাই পেলাই আপোনাক দেখুৱাই দিম। এতিয়া মই লৈছোঁ ইয়াত ব্লাৰ বেকগ্ৰাউণ্ড। তাৰপিছত এইখিনি কৰাৰ পিছত আপুনি এড ফটোত ক্লিক কৰক। ক্লিক কৰাৰ পিছত অতনি যে আপুনি ডাউনলোড কৰিছিলে সেই ফটোটো ইয়াত আহি গৈছে। তো এড ওৱানত ক্লিক কৰি দিয়ক। চাওক কি ধুনীয়াকৈ ফটোটো কাটিছে। তাৰপিছত অলপ ফটোটো ডাঙৰ কৰি দিয়ক। ডাঙৰ কৰি দি পেলাই এটা ছাইডত বহাই দিয়ক। হৈ গ'ল আমাৰ ইমেজটো। এতিয়া ৰাইট মাৰ্কত ক্লিক কৰি দিয়ক। আকৌ চুকত সেইটোত ক্লিক কৰি দিয়ক। এডভাৰ্টাইজ আহিছে, কেনচেল, গেলাৰীত ছেভ কৰি দিয়ক। হৈ গ'ল আমাৰ ফটোটো। এতিয়া আমি গেলাৰীত গৈ পেলাই ফটোটো চাই আছোঁ। এইটো পিকচাৰ আৰ্টত আছে আমাৰ। পিকচাৰ আৰ্টত গৈছোঁ, এইয়া ফটোটো ক্লিক কৰিলোঁ। এতিয়া আপুনি ধুনীয়াকৈ চাব পাৰিব ফটোটো কেনেকুৱা হৈছে। চাওক পুৰা বেকগ্ৰাউণ্ড ফটোটোৰ পৰা চেঞ্জ হৈ গৈছে, মানে ফটোটো এটা PNG হিচাপে ছেভ হৈ গ'ল। এতিয়া ফটোটো আমি ইয়াত আনি পেলাই পিকচাৰ আৰ্টত আনি পেলাই বেকগ্ৰাউণ্ডটো সলাই পেলাইছোঁ। তাত মানে একদম বেকগ্ৰাউণ্ডটো কাটি দিছে, অকল ফটোটো ৰাখি পেলাই। আপুনি চাওক ধুনীয়াকৈ ফটোটো কাটি আহিছে। আজিৰ ভিডিঅ'টো ইমানতেই। এইটোৱে ক'ব বিচাৰিছিলোঁ যে ফটোৰ বেকগ্ৰাউণ্ড কেনেকৈ চেঞ্জ কৰিব। তেতিয়ালৈ যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু এটা লাইক কৰি দিব। থেংক ইউ।